কলমটো ভাঙি নীলাখিনি উবুৰিয়াই দিলোঁ বগা কাগজখনত। ক'ব নোৱাৰা কথাখিনি জুকিয়াই ল'লোঁ মনৰ মাজত সংগোপনে। সৰি পৰা সোণালী পাতখিলা হাতত লৈ কলমৰ পাৰত বহি পিতৌয়ে যেতিয়া অতীতৰ কথা সোঁৱৰিছিল, কানো কানোকৈ থকা আকাশখনেও যেন উচুপি উঠিছিল। লাহেকৈ উঠি পিতৌয়ে গছজোপাৰ কাণত কিবা এটা ক'লে। আকাশখনেও চিঞৰ বাখৰ কৰি আগন্তুক বিপদৰ জাননী দিলে। দূৰৈত কোনোবা গৰখীয়াই বিৰহৰ গীত জুৰিছে। অলপ সময়ৰ কাৰণে সময়বোৰ যেন স্তব্ধ হৈ গ'ল। টান খাই পিতৌৰ ডিঙিৰ সেইকেইডাল ফুলি উঠিল। গছডালৰ শেষ পাতখিলাও সৰি পৰিল জোকাৰণিত। ইটোৱে সিটোক সংগ দিব নদীৰ পাৰৰ শ্মশানখনলৈকে। এটাই জ্বলিব আনটোক পুৰিবলৈ। দুয়ো পুৰি ছাই হ'ব মাটিৰ লগত মিলি যাবলৈ।